प्रतिदिन तुम्हें यही दिया है बहिहूर, ओ जीवन तुम्हें रहो निया गोरे बूर, ए पही गई ए पही दूख ताते हो जाए कुरूरू, ओ आका के गाते लो बोले मन আগর তলি তু বরে মন মনর শিলা উরুয়াই নি বলে, ও আকাকে গাতে রবলে মন আগর তলি তু বরে মন মনর শিলা উরুয়াই নি বলে। কালি এনেকুৱা ভাগৰ লাগিলে মুঠতে আহি শুই দিলো, এনেকুৱা গুলচন টোপনি ধৰিলে, এতিয়া মুঠতে অকমান এই ৰোদটোকে লৈছো আৰু। আজি পিছে ফণী হোৱা খানাটো খোৱা কৰিছিলে নে কি হ'ল? খানা মানে খানা হৈ যাব, তুমি গমছানে, মানুহকেইটা আগত আহি ল'ব লাগিব ন, তুমি গম পাইছানে, তোমালোক দুটাহে আহিছে আৰু বাকী দুটা আহিবলৈ আছেই দেখোন। খানাটো বনাওঁতে কিমান টাইম লাগিছে, খৰি ঘৰত আছে, মুঠতে কেৰাহীখন উলিয়াম, জুই চুই লৈ মুঠতে কুকুৰা দুটা মাৰিম আৰু বছ। মামুলি নিবা, আমি এতিয়া বাসন্তি এটা কাৰণে বাৰু সম্ভৱ হ'ল, সেইটো তোমালোকে গমছানে, টাইম ট্ৰেভেল কৰি মেলি ফণীক চালা বচাই আনিছো, এইটো কম ডাঙৰ কথা নি, সিও এতিয়া ভাবি আছে কি কওঁ কি নকওঁ, মুঠতে সি ভাবিয়ে পোৱা নাই, মুঠতে মৰা মানুহ আমি চিন্তা কৰিলো, ধেমালি কথা নেকি বাৰু? সেইটো হয় বৰ ডাঙৰ কথা নহয়, আপুনি গম পাইছেনে, আপোনাৰ যে ক'ৰ পৰা আৰম্ভ কৰোঁ মই ভাবিয়ে পোৱা নাই। এইখন কি কথা কচোন? এইবাৰ এই চেনিয়া মগৰ হাতীটোৱে ভলকক মুঠতে যিভাগে ফেনা ফেন কৰিলে মুঠতে মোৰ চাবলৈ কিন্তু সাহস নহ'ল দেই বজেন্দা, আপুনি গম পাইছে নাই, হাতীটোৱে যদি মানুহৰ গাত যদি ভৰি দিবলৈ হয় কি হ'ব ভাবি চাওকচোন, একদম ভোঁচো ওলাই গ'ল নহয়, আপুনি গম পাইছে নাই, একদম ঘৈণীয়েকে ওচৰত একদম থাকি কান্দি আছে, মোৰ মই আৰু ফণী ভাইটিয়ে মুঠতে যাবলৈ ওচৰলৈ যাবলৈ সাহস নহ'ল আৰু দেই গমছে নাই বজেন্দা, এই ডাইৰেক্ট মই ইয়ালৈকে গুচি আহিলোঁ আৰু। কেলে চেনিয়ামে হাতীটো বান্ধি থোৱা নাছিলে নেকি? এই কেনেকৈ গম পাম, মইতো সেইবোৰ কথা একোৱে গম নাপাওঁ, আপুনি গমছেনে, এই ফণী ভাইটিয়ে মই আপোনালোকৰ ঘৰলৈকে আহি আছোঁ, মুঠতে বোলো আজি খানাটোতো খাবলগীয়া আছে, খানাটো খাবলৈ যাওঁ, তেনেকুৱাতে আকৌ ভলকৰ ঘৈণীয়েকে মুঠতে ৰখি মেলি যিভাগে চিঞৰি চিঞৰি কান্দি আছে, মই ওচৰলৈ গ'লৈ গৈ শুনিছোঁ মানুহবোৰে কৈছে বোলে ভলকক বোলে চেনিয়ামকৰ হাতীটোৱে গোটেই ফেনা ফেন কৰি পেলালে, দেখিছোঁ মই দূৰৰ পৰা, কিন্তু মোৰ ওচৰলৈ যাবলৈ সাহস নহ'লে বজেন্দা, চালা মই গুচি আহিলোঁ কিন্তু। ইচ্ছা ৰাম, আগে পিছে কিন্তু এনেকুৱা কথা দেখাও নাই মুঠতে শুনাও নাই, বৈ বহু ভলকৰ ঘৰৰ পৰা আহোঁগৈ মুঠতে, আৰু বাহিৰে বাহিৰে এটা কাম কৰিম, চালা চেনিয়ামৰ ঘৰ পাৰিম, ইয়াক চালা আজি সোধাই নেৰো, চালা যদি হাতী যদি হাতীয়ে যদি মানুহ যে মাৰিছে, চালা যদি পুহিছে কেলে, যদি চম্ভালিব নোৱাৰ, চালা মানুহ মাৰিছে চেছ কৰিছে, আজি তাকো সোধাই নেৰো বৈ, এইবোৰ জানে যাই জানো, মোৰ কিন্তু এইবোৰ চাবলৈ ভয় লাগে আকৌ, আচ্ছা বৈ একো নহয়, আৰু বাহিৰে বাহিৰে চেনিয়ামৰ ঘৰ যাব লাগিব। ভগৱান এতিয়া মই কি কৰোঁ, চেনিয়ামৰ ঘৰ হাতীটো মোৰ মানুহটো মাৰি পেলালে, মই এতিয়া অকলৰীয়া হৈ গ'লো, সঁচাকে কিন্তু দেই মানুহ কিছুমান কিন্তু আছে আৰু দেই, মানুহে চালা চখতে বস্তু লয় কিন্তু, যদি পঢ়িব নোৱাৰ, চম্ভালিব নোৱাৰ, চালা হাতীটো লৈছ কেলে, মানুহ অনিষ্ট কৰিবলে, এতিয়া ইমানটো সত্তু এতিয়া মাৰি থৈ গুচি গ'ল, চালা লৈছ কেলে, বৈ চালা আজি চেনিয়ামৰ ওচৰৰ পৰা আহোঁ, তাক আজি মুঠতে সোধাই নেৰো, এইবোৰ জানে, আমি এতিয়া যাম বুলি কৈছোঁ হয়, চেনিয়ামক বা ঘৰত পাওঁ নাপাওঁ তাৰো সন্দেহে, আপুনি গম পাইছেনে, সি ইতিমধ্যে গম পাই গৈছে তাৰ হাতীয়ে যে মানুহ মাৰিলে বুলি, গছকি যে পেটু কাঢ়ি পঠিয়ালে, সি গম পাই গৈছে গম পাইছেনে, সেইটো সি গম পাই পিনি সি হয়তো ফুটি দিবলৈ আছে, সি কিন্তু বেলেগ জালিয়া বস্তু আকৌ, নাই নাই তাক ক'ত হাৰিব চালা, তাক পলাই হাৰিবলৈ নিদিওঁ চালা, তাৰ হাতীয়ে মানুহ মাৰিছে, তাক থৰে চৰেগা আমি। ঘৰত আছেনে? অঁ আছো, কোননো? এই আছে দেখিছ, এফালে আহকচোন, আহিলে গম পাব নহয় কোন, কোৱাচোন কি কোৱাচোন বুলি ক'বলৈ আহিছে, আপোনালোকৰ যে হাতীটো আমাৰ গাঁৱৰ ওচৰত ভালুকক মাৰি পেলালে নহয় আপুনি গম পাইছেনে, সেইটো খবৰ পিছে আপুনি পাইছে নাপায়? এই পাওঁ শুনি বৰ বেয়া লাগিলে দেই, গম পাই যদি আপোনালোকে ঘৰত যে এনেকৈ আছে, হা আৰু হাতী পুহিছে কেলে, কণ্ট্ৰল যদি কৰিব নোৱাৰে, গোটেই গাঁও মানুহ মাৰি চেছ কৰি দিছে, গোটেই ঘৰ দুৱাৰ ভাঙি চালা চেছ কৰি দিছে, হাতী যদি কণ্ট্ৰল কৰিব নোৱাৰে পোহে কেলে,
ঘর বানি থাকলো বুঝছা, রাতে কোনে আহি হাতি পোয়ালিটো লো যাওয়ার পিছত তাই এনেকা চিঁড়িছে, চিঁড়ি পিনি মুঠতে যত বানি থাকলো খুটাই সুতায় ভাঙি লো গুছি গেল ন, এই ভাঙি লো গিয়ে পোয়ালিটো বিচারি ফুরিছে থাকে, পোয়ালি বিচারি গোটেই মুহারি ফুরিছে, মো পুলিশকো এজাহার এখন দিলোগে বোলো পোয়ালিটো এনেকে হেয়ালে কোনোবাই নিলে, এতিয়ালৈকে দেখুন পুলিশকো খা খবর নাই দেখুন। নথকা পিছত মই বহুত দেরি পোয়ালিটুক বিচারিলো, বিচারি ফুটে মাকজনীও খুটিও ঘালি গুছি গেল, খুটিও ঘালি যাওয়ার পিছত মই পুলিশ থানাত গিয়ে এজাহারখন দিলোগে এনেকে যে মোৰ পোয়ালিটো হেয়ালে বুলি, এতিয়ালৈকে খা খবর একো নাই বাৰু। হাবি ফালে এবার চাইছিলে নি বাৰু? চাইছিলো চাইছিলো, রাতেপুৱাতে এবার গলো, তেতিয়া কিন্তু মই নেদেখিলো। এটা কাম কৰো বুঝছে, হাবি ফালে এপাক চাই হো, তাই হাবি ফালেও যাব পাৰে আপুনি গম পাইছে নাই, তাইক মুঠতে যেনে তেনে ধৰিব লাগিব, আমি কিটাই বিচাৰিলেও কাম নহব আপুনি গম পাইছে নাই, আপুনি ঘৰৰ মানুহ, আপুনি তাইক পঢ়িছে হ্যাঁ, আপুনি আপোনাৰ কথা তাই শুনিব, আৰু এতিয়া তাই বহুত খঙত আছে নহয় গম পাইছে নাই, আমি যদি ওচৰলৈ যাবলৈ হয় আমাকো দিগদাৰ লগাই দিব, আৰু আপুনি যদি আমাৰ লগত যায় তেতিয়া অকণমান সুবিধা হ'ব আপুনি গম পাইছে নাই, আপোনাৰ কথা হয়তো তাই শুনিবও পাৰে, তেতিয়া মুঠতে তাইক যেনে তেনে ধৰিব পৰা হ'ব আপুনি গম পাইছে। অঁ সেইটো হয়, ব'লা তেতিয়া এপাক চাই আহোঁগে। বোলা বই তেলে এক চক্কর মারি আহ, হাবি ফালে হয়তো পাই যাবলো আছো তাই। অ বলক ফুটুকন ভাইটি, তোমালোক যাবা জানো? বুঝেনা বলক নহলে যাও, এই অকমান মান দুটামান হওয়া হলে আপনি ভালো পাবেন, খেদি মেলি হলেও আপনি অকন দিব পারিম নহয়। বোলা তেতিয়া এই জঙ্গল দেখো দেখিছে নে কিমান লড়া আছে, সেই দেখতে আছে যেন পাইছো মই, মোরও তেনেকুৱাই লাগিছে। আমার কিন্তু একটা ভুল হল আপনি গম পাইছেন, আমি যেটা হাতিটো ধরবলে খালি হাতে আহিলো, খালি হাতে পাও আমি ধরব পারিম নে আপনি গম পাইছে না, আমি নিজের সেফটির কারণে হয়তো দা এখন লাঠি উডালমান লোক আসলে গম পাইছে না, সি যদি আমাকে এটেক করবলে হ্যাঁ হ্যাঁ ভলক নিচিনাকে যদি আমাকো মারিবলে হয় তখন খেলাইছিস, ধরবলে ইমানটা দিগদার নাই, লগত মালিকক লহা নাই জানো। এই বজেন্দা আপনি তাই খাই কথাই কৈছে, এতিয়াও মালিকৰ কথা শুনিবনে, নিজৰ পোৱালিটো তাই ভাগৰ হেয়ালে কোনোবাই লৈ গ'ল, এতিয়া তাই চৰেগা নি মানুহক, তাই এতিয়া কাকো নাহি চৰেগা আপুনি গম পাইছে নাই, তাই এতিয়া বান্ধৰটো দেখোন খোল খাই গুচি আহিলে দিছেনে, খুটাও খালি গুচি আহিল, এতিয়া তাই মানুহে এতিয়া মালিকৰ কথা শুনিবনে বাৰু। তই কোৱা কথাটো হয় এই চিন্তা, আমি যে হাতীটো ধৰিবলৈ খালি হাতে আহিলোঁ, যদি আমি হাতীটো যদি পাই যাওঁ হ্যাঁ পাই যাবলৈ হ'লে আমিতো খালি হাতে আছোঁ, ধৰিব নোৱাৰোঁ নহয় আপুনি গমছেনে, তাই যদি আমাক এটেক কৰি দিবলৈ হয় তেতিয়াতো বিপদ হৈ যাব ন আপুনি গম পাইছেনে, কিবা এটা লৈ আহিব লাগিছিলে আপুনি গম পাইছেনে। এই মই আছোঁ নহয়, আপুনি সেইটো কথাকে কোৱা নাই কেলে, আপোনাৰ কথা যদি হাতীটোৱে শুনে আমি এইডোখৰতো ৰখি আছোঁ কেলে, সেইডোখৰত দেখিছে নাই কেনেকৈ খৰ কৰাই আছে, যদি সেইটো হাতী হয় আপোনাৰ কথা যদি শুনে সেইটো আমি ধৰোঁগৈ গম পাইছেনে, এতিয়াও সেইডোখৰ চাই পিনি চুচুক চামাক কৰি লাভ নাই নহয়। চিনিয়ামকা হাতীজনীৰ নাম কি? ৰাণী। ৰাণীক আজি ধৰিব নোৱাৰিলে মুঠতে আমাৰ গাঁৱৰ মানুহ কোনো চিন্তা নাথাকে, চবকে চালা তাই গছকি পিটিকা কৰিব পোৱালি নোপোৱালৈকে। তই চিন্তা কৰিব নালাগে ন, তোৰ পোৱালিটো মুঠতে যোনে নিছে আমি মুঠতে যেনে তেনে ধৰি হ'লেও লৈ আহিম, তই চিন্তা কৰিব নালাগে, তই এনেই সাধাৰণ মানুহবোৰক কেলে গাঁৱৰ মানুহবোৰক কেলে মাৰিছ হা, কেলে মাৰিছ তেহেঁতক, নামাৰিবি আহ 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 ঘৰলৈ বৈ ঘৰলৈ বৈ। মানুহবোৰক এনে মাৰি লাভ নাই ন, সেই মানুহবোৰে তোক কি কৰিছে, তই যে মানুহবোৰ মাৰিছ কোনোবা এটা মানুহে তোৰ পোৱালিটো লৈ গৈছে, আমি সেইটো ঘূৰাই লৈ আহিম, তই চিন্তা কৰিব লাগে, তই বেলেগ মানুহবোৰ কিনে নামাৰিবি, ঘৰ দুৱাৰ কেলে ভাঙিছ মানুহৰ, কি করে হয় যে দেখিছো রানিয়ে মালিককে গছকি মারিব, এটা রানী শান্ত হ শান্ত হ, কেলে মানু পাত করছো, আমি যাও দেই কি হবো, এটা আপনি মনাব পারিব নয়, যদি নয় যাও নহলে আমাকে এটা গছকি পিটিকা করব। ধৈর্য